নমস্কাৰ আজিৰ ভিডিঅ'ত আমি এখন আপোনালোকৰ এছ এল আৰ চি মডেল কুৱেশ্যন পেপাৰ লৈ আহিছোঁ দুহেজাৰ চৌবিছৰ কাৰণে ইয়াত আপোনালোকৰ হৈ যোৱা এ ডি আৰ গেট থ্ৰী গেট ফ'ৰৰ পেপাৰৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকৰ ডিফিকাল্টি লেভেলটো ছেট কৰা হৈছে আৰু প্ৰায় আপোনালোকৰ এইবাৰো এনেকুৱা ধৰণৰ কুৱেশ্যনে আহিব অলপ টাফ লেভেলো আহিব যিহেতু এইবাৰ কম্পিটিশ্যন হাই হ'ব আৰু ইয়াত ট'টেল আপোনাৰ পঞ্চাছটা কুৱেশ্যন আছে পঞ্চাছটা কুৱেশ্যনৰ ভিতৰত যদি আপোনালোকে চল্লিছটা কাৰেক্ট কৰিছে ত' যদি আপোনালোকে চল্লিছটা পাৰে তো আপোনালোকৰ প্ৰিপেৰেশ্যন ঠিকে আছে যদি আপোনালোকক স্ক'ৰ বিল' ফ'ৰ্টি হৈছে তো আপোনালোকে আৰু প্ৰিপেয়াৰেশ্যন কৰিব লাগিব আৰু মই জনোৱাৰ আগতে আপোনালোকে কমেণ্টত আপোনালোকে আনচাৰসমূহ জনাবলৈ চেষ্টা কৰিব এতিয়া আৰম্ভ কৰোঁ আহক ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ৱেন জি টুৱেণ্টি ৱাজ এষ্টাব্লিছড জি টুৱেণ্টি কেতিয়া গঠন কৰা হৈছে সোধা হৈছিলে ইয়াৰ আপোনাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ এ নাইনটিন নাইণ্টি নাইন ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হুইচ লেংগুৱেজ ইজ নট এ পাৰ্ট অফ এইথ শ্বিডুল সোধা হৈছে কোনটো ভাষা অষ্টম অনুসূচী অন্তৰ্ভুক্ত নহয় মানে যিকেইটা আপোনাৰ অফিচিয়েল লেংগুৱেজ আছে টুৱেণ্টি টু লেংগুৱেজ তাত আপোনাৰ কোনটো তলত দিয়া মানে আপোনালোকৰ লেংগুৱেজ আপোনাৰ এইথ চিডুলত নহয় সোধা হৈছে তো ইয়াৰ আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ এ কাৰ্বি কাৰ্বি আপোনালোকৰ বাইছটা অফিচিয়েল লেংগুৱেজৰ ভিতৰত নপৰে ইয়াৰ পিছৰ কুৱেশ্যনটো সোধা হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট ডমেষ্টিকেটেড এনিমেল ইন দ্য আৰ্লিয়েষ্ট চিভিলাইজেচন মানে মানুহৰ আদিম সাৱ্যতাত প্ৰথম ঘৰচীয়া জোনটো কি আছিলে সোধা হৈছে ইয়াৰ আপোনাৰ কাইক অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি কুকুৰ চৰি কুকুৰ তাৰপিছত ইয়াৰ কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফ'ৰ সোধা হৈছে মাকাম ৱাজ ৰিটাৰ্ণ বাই হোম মাকাম কিতাপখন কোনে লিখিছিলে সোধা হৈছে ইয়াত আপোনাৰ কাইক অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি ডক্টৰ ৰীতা চৌধুৰী তাৰপিছত কুৱেশ্যন নাম্বাৰ ফাইভ সোধা হৈছে হুইট হোৱাট ইজ দ্য কেপিটেল অফ নিউজিলেণ্ড নিউজিলেণ্ডৰ ৰাজধানীৰ নাম কি সোধা হৈছে ইয়াত আপোনাৰ কাইক অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি ৱেলিংটন ইয়াৰ পিছত নেক্সট কুৱেশ্যন সোধা হৈছে জয় জৱান জয় কিষাণ জয় বিজ্ঞান শ্লোগান কোনে কোনে দিছিলে সোধা হৈছে ইয়াত আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি অটল বিহাৰী বাজপেয়ী আমি ইয়াত আজি অকল আপোনালোকৰ আনচাৰকেইটা কৈ গৈছোঁ নেক্সট ভিতৰত আপোনালোকৰ আনচাৰৰ সৈতে আপোনালোকৰ ডিটেইল এনালিচিছ আৰু ডিছকাশ্যন কৰা হ'ব তো নেক্সট কুৱেশ্যনটোলৈ চাওঁ কুৱেশ্যন নাম্বাৰ ছেভেন দিয়া হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট আছাম ভেলী লিটাৰেচি এৱাৰ্ড উইনাৰ মানে প্ৰথম আপোনালোকৰ অসম উপত্যকা সাহিত্য বঁটা বিজয়ীজনৰ নাম কি সোধা হৈছে তো ইয়াত আপোনালোকৰ কাইৰ অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি ভবেন্দ্ৰনাথ শইকীয়া তাৰপিছৰ কুৱেশ্যনটো চাওঁ হুচ লেয়াৰ অফ দি এটমছফিয়াৰ ডু এৰোপ্লেনছ ফ্লাইন মানে বায়ুমণ্ডলৰ কোনটো ষ্ট'ৰত আপোনালোকৰ পেচেঞ্জাৰ প্লেইনসমূহ যে যায় আপোনালোকৰ এৰোপ্লেইনসমূহ কোনটো ষ্টৰত উৰে সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি টপিয়াৰ তাৰপিছৰ কুৱেশ্যনটো সোধা হৈছে কুৱেশ্যন নাম্বাৰ নাইন হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অফ ইছৰ' ইছৰোৰ মুখ্য কাৰ্যালয় ক'ত সোধা হৈছে তো ইয়াৰ কাৰণে আপোনালোকৰ কাৰেক অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি বাংগালোৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ টেন হুইটছ ইজ দ্য লিষ্ট পপুলেশ্যন ষ্টেট ইন ইণ্ডিয়া মানে ভাৰতৰ কোনখন ৰাজ্যত আটাইকৈ কম জনসংখ্যা আছে সোধা হৈছে ইয়াৰ আপোনালোকৰ কাৰেক অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি ছিকিম ছিকিমত আপোনালোকৰ আটাইতকৈ কম জনসংখ্যা আছে ভাৰতৰ তাৰপিছত কুৱেশ্যন নাম্বাৰ ইলেভেন দি প্ৰচেছ অফ ডিটাৰমাইনিং দ্য এজ অফ প্লেন ইজ কল মানে উৰ্ভৰ বয়স নিৰ্ণয় কৰা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় সোধা হৈছে ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি ডেণ্ড্ৰকন'লজি ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ টুৱেলভ দিয়া হৈছে হুইচ পাৰ্চন ইজ ৰিলেটেড টু হালদি ঘাটি মানে হালদি ঘাটিৰ লগত কোনজন ব্যক্তি সম্পৰ্কিত সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি মহাৰাণা প্ৰতাপ তাৰপিছত কুৱেশ্যন নাম্বাৰ থাৰ্টিন সোধা হৈছে নবেল প্ৰাইজ ইজ নট গিভেন ইন দ্য হুইচ ফিল্ড মানে তলৰ কোনটো ক্ষেত্ৰত নবেল বঁটা দিয়া নহয় তো ইয়াৰ কাৰণে আপোনাৰ কাৰ অপশ্যন হ'ব অপশ্যন নম্বৰ চি ফিল'চফি দৰ্শন ক্ষেত্ৰত আপোনালোকৰ নবেল বঁটা দিয়া নহয় তেতিয়া কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন সোধা হৈছে এভলিউচন অফ টাইটল আপোনাৰ আৰ্টিকল ইণ্ডিয়ান কনষ্টিটিউচনত কোনটো আৰ্টিকেলৰ আণ্ডাৰত পৰে সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নম্বৰ ডি আৰ্টিকেলকেইটা যথেষ্ট গুৰুত্বপূৰ্ণ ত' আপোনালোকে অলপ ডিটেইলছত চাব ত' কুৱেশ্যন নাম্বাৰ ফিফটিন সোধা হৈছে হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অফ ক্ৰিমেটৰিয়াম অফ বি আৰ আম্বেদকাৰ মানে বি আৰ আম্বেদকাৰক সমাধি স্থলৰ নাম কি সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাক কাই অপশ্যন হ'ব অপশ্যন নম্বৰ চি চৈতভূমি কুৱেশ্যন নাম্বাৰ ছিক্সটিন দ্য আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া ছেটআপ ইন হৈছে মানে আপোনালোকৰ আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া কেতিয়া ছেটআপ কৰা সোধা হৈছে তো সেইকাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি এইটিন ছিক্সটি ওৱান ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে হুইচ অফ দি ফলিং ইনষ্ট্ৰুমেণ্ট মেজাৰ্ছ ভেৰি হাই টেম্পেৰেচাৰ তলৰ কোনটোৰ যন্ত্ৰই অতি উষ্ণ উচ্চ উষ্ণতা জুখিব পাৰে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ এ পাইৰমিটাৰ কুৱেশ্যন নাম্বাৰ এইটিন হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট ডেইলি নিউজ পেপাৰ ইন আছাম তলত দিয়া কোনখন প্ৰথম অসমীয়া দৈনিক বাতৰি কাকত আছিলে তো ইয়াৰ কাৰণে কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি দৈনিক বাতৰি কুৱেশ্যন নাম্বাৰ নাইণ্টিন ৱেন অসমীয়া ভাষাৰ উন্নতি সাধনী সভা প্ৰতিষ্ঠা কৰা হৈছিলে ত' ইয়াৰ কাৰণে কাইক অপশ্যন হ'ব অপশ্যন নাম্বাৰ এ ওঠৰশ অষ্টাশী চনত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি হুইচ অফ দি পাৰ্চনেলিটি ৱাজ বেটাৰ ন'ন এজ ইকনমিষ্ট এণ্ড ছ'চিয়েল ৰিফৰ্মা ডিউৰিং আহোম ৰোল মানে আহোমৰ শাসনকালত কোনজন ব্যক্তিক অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে বেছি পৰিচিত আছিলে সোধা হৈছে তো আপোনাৰ কাৰেক অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি মোমাই তামুলী বৰবৰুৱা তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হৈছে হুইচ অফ দি ফ'লিং ইজ নৌন এজ দ্য আছামিজ নুৰজাহান মানে কোনগৰাকীক অসমীয়া নুৰজাহান বুলি জনা যায় তো ইয়াৰ আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি ৰাণী ফুলেশ্বৰী তাৰপিছত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু হৈছে হস্তি বিদ্যানৱ কম্প'জ ডিউৰিং দ্য ৰেইন অফ হস্তি বিদ্যানৱ যিখন গ্ৰন্থ আছিলে সেইখন কাৰ দিনত লিখা হৈছিলে সোধাইছে ইয়াৰ কাইৰ অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি শিৱসিংহ আৰু এইখন লিখিছিলে সুকুমাৰ বৈকাহীঠাই যিহেতু আমি ডিটেইলছত আপোনালোকক ক'ম এনে ইয়াৰ যিটো নেক্সট ভিডিঅ' হ'ব তাতে আপোনালোকৰ কুৱেশ্যনৰ সৈতে আপোনাৰ আনচাৰসমূহ পাৰ্ক মানে আপোনাৰ অপচন নাম্বাৰ এ বি চি ডি সকলো ডিটেইলছত আপোনালোকৰ কাৰ কোন কি ক্ষেত্ৰত জড়িত সকলো আপোনাৰ ডিটেইলছত কোৱা হ'ব ইয়াৰ পৰা আমি অকল কুৱেশ্যনৰ আনচাৰসমূহে কৈ দিছোঁ ত' আমি এতিয়া নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী হাউ মেনি এনিমেলছ আৰ চিন ইন ইণ্ডিয়াছ নেশ্যনেল এম্বলেম মানে ভাৰতীয় জাতীয় প্ৰতিগত কিমানবিধ জন্তু চিত্ৰ দেখা যায় তো আপোনাৰ কাৰ অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি ফ'ৰ লায়ন থাকে আপোনালোকৰ বুল থাকে হৰ্চ থাকে আৰু এলিফেণ্ট থাকে তাৰপিছত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ হুইচ ষ্টেট ইজ নৌন এজ ব্ৰেড বাস্কেট অফ ইণ্ডিয়া তলৰ কোনখন ৰাজ্যক ভাৰতৰ ব্ৰেড বাস্কেট বুলি জনা যায় তো ইয়াত আপোনালোকে অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি পাঞ্জাৱ তাৰপিছতো হৈছে হুইচ ডাছ জে ৱাই ষ্টেণ্ড ফ'ৰ ইন এ বি পি এম জে এ ৱাই স্কিম এই স্কীমটোত বা এই আঁচনিখনত আৰু জে ৱাই ফুল ফৰ্মটো সোধাই হৈছে ইয়াত আপোনাৰ কাই অপশ্যনটো হ'ব অপশ্যন নাম্বাৰ বি জন আৰোগ্য তাৰপিছত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স ইয়াত দিয়া হৈছে তলত দিয়া থিয়েটাৰসমূহৰ ভিতৰত কোনখন থিয়েটাৰ পুৰণি বাণিজ্যিক থিয়েটাৰ হিচাপে জনাজাত ত' আপোনাৰ কাইক অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি নটৰাজ থিয়েটাৰ এইখন আপোনাক পুৰণি বাণিজ্যিক থিয়েটাৰ হিচাপে জনাজাত আৰু প্ৰথম থিয়েটাৰ বুলি ক'লে আপোনাৰ কহিনুৰ থিয়েটাৰ হ'ব তো ইয়াত নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেন হুইচ পাৰ্চন ইজ ৰিলেটেড টু দয়াৰাম চাহানী মানে দয়াৰাম চাহানীৰ লগত তলৰ কোনজন ব্যক্তিৰ সম্পৰ্ক আছে সোধা হৈছে তো ইয়াত আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি জন্ম আচৰণ দুয়োজনে ইণ্ডোজ ভেলী চিভিলাইজেচনৰ লগত জড়িত তাৰপিছত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট সোধা হৈছে ৱেন নেক্সট ছামাৰ অলিম্পিক উইল বি হেল্ড অহা গ্ৰীষ্মকালীন অলিম্পিক কেতিয়া অনুষ্ঠিত হ'ব সোধা হৈছে যিহেতু অলিম্পিকৰ লগত আপোনাৰ কুৱেশ্যন আহিবই এটা হ'লেও তো ইয়াৰ কাৰণে আপোনাৰ অলিম্পিকৰ টপিকটো আপোনালোকে অলপ ভালদৰে চাব তো ইয়াৰ কাৰণে আপোনাৰ কাৰ্য অপশ্যন হ'ব অপশ্যন নাম্বাৰ এ দুহেজাৰ চৌবিছতে আপোনালোকৰ নেক্সট যিটো ছামাৰ অলিম্পিক আছে সেইটো হ'ব ত' কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন হেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অফ ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল যিহেতু আপোনালোকৰ এইমাত্ৰ আপোনালোকৰ এই টুৱেণ্টি থ্ৰীতে আপোনালোকৰ ৱৰ্ল্ড কাপ হৈ গৈছে তো আপোনাৰ ক্ৰিকেটৰ লগত অহা আপোনাৰ কাৰেণ্ট এফেয়াৰ্চেট জৰি ত' আপোনালোকে সেইসমূহো চাব তো আপোনাৰ যদি আমি ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিলৰ হেডকোৱাৰ্টাৰ চাওঁ তো তেতিয়া আপোনালোকৰ হ'ব সেইটো আছে আপোনালোকৰ ডুবাইত আছে হেডকোৱাৰ্টাৰটো ত' নেক্সট কুৱেশ্যন হৈছে ৱৰ্ল্ড লাৰ্জেষ্ট মেডিটেশ্যন চেণ্টাৰ চাৰ্ভ মহামন্দিৰ ক'ত আছে এইটো আপোনাৰ কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন বৃহৎ সৰ্ববৃহৎ ধ্যান কেন্দ্ৰ এইটো নতুনকৈ আপোনালোকৰ স্থাপন কৰা হৈছে ত' এইটো আছে আপোনালোকৰ বাৰানসী উত্তৰ প্ৰদেশ ত' কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান থাৰ্ড ইনভেচন অফ বাৰ্মিছ ৱাজ হেল্ড ইন হুইচ শ্বেৰ তো আপোনালোকৰ মানৰ ওপৰত আপোনালোকৰ আহিবই এটা হ'লো কুৱেশ্যন ত' এইটো আপোনাৰ ইয়াৰ কাৰণে আপোনাৰ কাৰে অপশ্যন হ'ব থাৰ্ড ইনভেষ্টমেণ্ট হৈছিলে আপোনালোকৰ ওঠৰশ একৈছ চনত ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে জিৰ' আৱৰ ইউজুৱেলি বিগিনছ এট হুইচ টাইম মানে কোনটো সময়ৰ পৰা জিৰ' আৱাৰ আৰম্ভ হৈ সোধা হৈছে তো এইটো আপোনাৰ ইয়াৰ কাৰণে কাৰেক অপশ্যন হ'ব এট নুন নৰ্মেলি আপোনালোকৰ এট নোনতে আপোনাৰ দুপৰীয়া টাইমতে আপোনাৰ জিৰ' আৱাৰ আৰম্ভ হয় কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী হৈছে ইন হুইচ ট জি এছ টি ৱাজ এমেণ্ডেড আপোনালোকে কনফিউজ নহ'ব এইটো জি এছ টি কেতিয়া এমেণ্ডেট হৈছিলে এইটো সোধা হৈছে জি এছ টি আৰম্ভ হৈছিলে আপোনালোকৰ দুহেজাৰ সোতৰৰ পৰা দুহেজাৰ সোতৰ ফাৰ্ষ্ট জুলাইৰ পৰা কিন্তু আপোনালোকে এমেণ্ডমেণ্টটো কৰা হৈছিলে দুহেজাৰ ষোল্লত বহুতে দুহেজাৰ সোতৰ দি থৈ দিব হয়তো এইটো তাত আপোনালোকৰ চিলি মিষ্টেক হ'ব পাৰে তো কুৱ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ হৈছে ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে' ইজ চেলিব্ৰেটেড অ' হুইচিয়ে মানে বিশ্ব গ্ৰাহক দিৱস কোনটো দিনত চৰি উদযাপন কৰা হয় ত' ইয়াৰ কাৰণে আপোনাৰ কাৰ অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি ফিফটিনথ মাৰ্চ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু উইন দ্য বুকাৰ প্ৰাইজ মানে বুকাৰ প্ৰা বুকাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিলে সোধা হৈছে ত' ইয়াত আপোনাৰ কাইট অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি অৰুণধাতি ৰয় তাৰপিছৰ কুৱেশ্যনটো হৈছে কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স হুইচ অল দি ফলয়িং ইজ নট দ্য মোবাইল অপাৰেটিং ছিষ্টেম তলৰ কোনটো মোবাইল অপাৰেটিং ছিষ্টেম নহয় ইয়াত সোধা হৈছে যিহেতু আপোনাৰ কম্পিউটাৰ লগত ৰিলেটেড আপোনাৰ দুটা এটা বা দুটা কুৱেশ্যন আহিবই তাৰপৰা আপুনি সেইটো অলপ টপিকটো চাই থ'ব ত' সেইকাৰণে আপোনালোকৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি জাভাটো আপোনালোকৰ এটা লেংগুৱেজ হয় প্ৰগ্ৰেমিং প্ৰগ্ৰেমিং লেংগুৱেজ তাৰপিছত কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন সোধা হৈছে হোৱাট ইজ দ্য কাৰেঞ্চি অফ অষ্ট্ৰেলিয়া আপোনাৰ অষ্ট্ৰেলিয়া কাৰেঞ্চি বা অষ্ট্ৰেলিয়া মুদ্ৰাৰ নামটো কি সোধা হৈছে ত' আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি অষ্ট্ৰেলিয়ান ডলাৰ কাৰেঞ্চি আৰু কেপিটেল আপোনালোকে আহিবই এটা হ'লেও তো আপোনালোকে সেইটো চাই থ'ব তাৰপিছত কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট হুইচ ষ্টেট ইজ ন'ন দ্য ছুগাৰ ব'ল অফ ইণ্ডিয়া ভাৰতৰ কোনখন ৰাজ্যত ছুগাৰ ব'ল বুলি জনা যায় তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি উত্তৰ প্ৰদেশ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন ইন হুইচ ষ্টেট অফ ইণ্ডিয়া চিপকিলা পাছ ইজ ল'কেটেড ত' আপোনাৰ চিপকিলা পাছ ক'ত আছে সোধা হৈছে তো সেইকাৰণে আপোনাৰ কাইলৈ অপশ্যন হ'ব অপশ্যন নম্বৰ ডি হিমাচল প্ৰদেশ আমি ইয়াত কুৱেশ্যনসমূহ আপোনালোকৰ যোৱাবাৰ হৈ যোৱা এতিয়া এই যিসমূহ আমাৰ পেপাৰ পাঁচখন আছিলে আপোনাৰ ক্লাছ এইট টেন গ্ৰেজুৱেশ্যন ডিগ্ৰী হায়াৰ ছেকেণ্ডেৰী মিলাই ত' এইবাৰ আপোনালোকৰ অকণমান ওৱান লেভেল আপ আহিব আপোনাৰ কুৱেশ্যনসমূহ তো আমি অকণমান শ্লাইট আপোনালোকৰ পেপাৰখন অকণমান ডিফিকাল্টি লেভেলটো আগতকৈ অকণমান বেছি দিয়া হৈ যায় তো যিহেতু আপোনাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তো আপোনাক অকণমান ওৱান ষ্টেপ আপ আপোনালোকে প্ৰিপেয়াৰ কৰিব লাগিব তাৰপিছত কুৱেশ্যনটো চাওঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন ৱেন ইণ্ডিয়াজ ফাৰ্ষ্ট ৱাটাৰ বডি চেন্সাৰ ৱাজ কণ্ডাক্টেড ভাৰতৰ প্ৰথম জলবিভাগৰ লোকপিয়ল কেতিয়া হৈছিলে সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি টু থাউজেণ্ড এইট্টিন আৰু নাইণ্টিনতে আপোনালোকৰ ফাৰ্ষ্ট ৱাটাৰ বডিজৰ চেন্টাৰ ষ্টাৰ্ট হৈছিলে চেঞ্চাৰছ তাৰপিছৰ কুৱেশ্যনটো হৈছে কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান হুইচ অফ দি ফলিং ইজ নট এ ইনডাইৰেক্ট টেক্স মানে তলত দিয়া কোনটো আপোনালোকৰ ইনডাইৰেক্ট টেক্স নহয় সোধা হৈছে ইয়াৰ আপোনালোকৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি গিফ্ট টেক্স এইটো আপোনালোকৰ ডাইৰেক্ট টেক্স হয় তাৰপিছত সোধা হৈছে চি অফ ট্ৰেংকুৱেলিটি ক'ত দেখা যায় ত' চি অফ টেংকুলটি আপোনাৰ দেখা যায় চন্দ্ৰত তাৰপিছত সোধা হৈছে কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী ডিউৰিং হোম ৰোল প্ৰহিবিশ্যন অফ ছটী এণ্ড ফিমেল ইনফেণ্টিচাইড ৱেৰ ডান মানে কাৰ সময়ত আমাৰ সতী আৰু মহিলা শিশু হত্যা নিষিদ্ধ নিষিদ্ধ কৰা হৈছিলে সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি লৰ্ড উইলিয়াম বেংটিকৰ সময়ত তাৰপিছত আহোঁ কুৱেশ্যন নাম্বাৰ ফৰ্টি ফ'ৰ বেক টু ভেদাছ এই কথাষাৰ কোনে কৈছিলে সোধা হৈছে তো ইয়াৰ কাৰণে আপোনাৰ কাই অপশ্যন হ'ব অপশ্যন নাম্বাৰ বি দয়াৰাম সৰস্বতীয়ে কৈছিলে ডায়নন্দ সৰস্বতী তাৰপিছত কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ বদ্ৰীনাথ টেম্পুল কোনখন ৰাজ্যত অৱস্থিত সোধা হৈছে তো বদ্ৰীনাথ টেম্পুল আছে আপোনালোকৰ উত্তৰাখণ্ডত যিহেতু আপোনাৰ টেম্পুলসমূহ অতিকৈ জৰুৰী ত' আপোনাৰ কোনটো টেম্পুল কোনখন ৰাজ্যত কোনখন জেগাত আছে সেইটো আপোনালোকে চাই থাকিব তাৰপিছত চাওঁ কুৱেশ্যন নাম্বাৰ ফৰ্টি ছিক্স হু এম অং দি ফলোয়িং উইন দ্য গোল্ড মেডেল ইন আর্চার ইয়ার্ড নেশনেল গেম টুয়েনটি টুয়েন্টি থ্রি যে স্পোর্টস আপনার রিলেটেড একটা হলো কুশন আট এফেয়ার্স তো আপনার সেই সম্মুখ অল্প চাওয়াটা জরুরি ইয়াত আপনার কয়েক অপশন হবো অপশন নাম্বার বি দীপিকা কুমারিয় আপনার গোল্ড মেডেল পাইছিলেন আর্চার ইয় নেশনেল গেমস তারপি কুয়েশনটি কোশন নাম্বার ফর্টিভেন তল কুন্ডাল ভৌগোলী রেখা মাঝে পার হয়ে যায় মানে হুইচ গো জোগ্রাফিক লাইন পাশেস থ্রু দ্য স্টেট অফ আসাম ইয়াত আপনার আনচাৰ হ'ব নান অফ দিছ এডালো আপোনালোকৰ অসমৰ মাজে পাৰ হৈ নাযায় আৰু ইয়াৰ কোনখন ভাৰতৰ কোন কোন ৰাজ্যৰ মাজেৰে এইসমূহ পাৰ হৈ যায় সেইটো আপোনালোকে চাই থ'ব তাৰপিছত কুৱেশ্যন নম্বৰ ফৰ্টি এইট ৱেৰ ৱাজ দ্য ফাৰ্ষ্ট ৱৰ্ল্ড চৰি ৱাজ ফাৰ্ষ্ট প'ৰ্টেবল হস্পিটেল আনভেল মানে ক'ত উন্মোচন কৰা হৈছিলে বিশ্বৰ প্ৰথমখন প'ৰ্টেবল হস্পিটেল ত' ইয়াৰ কাৰণে এইটো যিহেতু আপোনাৰ কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন এইটো চাই থ'ব আপোনাৰ ফাৰ্ষ্ট আপোনালোকৰ প'ৰ্টেবল হস্পিটেলখন উন্মোচন কৰা হৈছিলে গুৰুগ্ৰামত ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট ওমেন জ্ঞানপীঠ এৱাৰ্ড উইনাৰ ফৰ্ম আছা মানে জ্ঞানপীঠ বঁটা বুজি প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিলে সোধাইছে ইয়াৰ কাৰণে আপোনাৰ কাইলৈ অপশ্যন হ'ব অপশ্যন নাম্বাৰ চি ইন্দিৰা গোস্বামী ইন্দিৰা গোস্বামী আপোনালোকৰ ৰিয়েল নেম হয় মামনি ৰচম গোস্বামী মামনি ৰচম গোস্বামীটো পেন নেম হয় আপোনালোকৰ আজি পেপাৰখনৰ লাষ্ট কুৱেশ্যনটোলৈ আহোঁ ইয়াৰ আপোনালোকৰ লাষ্ট কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ ফিফটিন হুইচ ইজ কনচিডাৰ্ড দ্য ফাৰ্ষ্ট বুক অফ ল ইন ইণ্ডিয়া মানে ভাৰতৰ প্ৰথম আইনৰ পুথি হিচাপে কোনখন পুথিক গণ্য কৰা হয় সোধাইছে ইয়াত আপোনালোকৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন নাম্বাৰ ডি মনোস্মৃতি মনোৰ মনোস্মৃতিখনে আপোনালোকৰ ফাৰ্ষ্ট বুক অফ ল' ইন ইণ্ডিয়া বুলি গণ্য কৰা হয় আজি এই পঞ্চাছটা কুৱেশ্যনে আছিলে আৰু আপোনালোকে পঞ্চাছটা কুৱেশ্যনৰ ভিতৰত আপোনালোকৰ কেইটা কুৱেশ্যন কাৰেক্ট হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যদি আপোনালোকৰ ফৰ্টি প্লাছ আছে তো আপোনালোকে প্ৰিপেৰেশ্যন আপোনালোকৰ ঠিকে চলি আছে যদি আপোনালোকৰ বিল' ফৰ্টি পাইছে তো আপোনালোকে প্ৰিপেৰেশ্যন আৰু কৰিব লাগিব আৰু আমি নেক্সটটো ভিডিঅ'ত এই কুৱেশ্যনসমূহৰ আপোনাৰ ডিটেইলছ ডিছকাশ্যন আৰু এনালিচিছ কৰা হ'ব পাৰ আপোনালোকৰ অপশ্যন আপোনাৰ কোনটো অপশ্যন কিহৰ লগত জড়িত কোন ক্ষেত্ৰৰ লগত জড়িত সকলো আপোনাৰ ডিটেইলছক কোৱা হ'ব আৰু এনেকুৱা গুৰুত্বপূৰ্ণ টপিকসমূহৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ